ও মামা আজি নহয় চিলনী জীয়েকৰ সাধুটো কোৱাচোন হয় নেকি আজি চিলনী জীয়েকৰ সাধু শুনিবা চিলনী জীয়েকৰ সাধুটো কোনে লিখিছিল জানানে নাজানো আমাৰ যে বুঢ়ী আই সাধুখনত আছে মই মোৰ নামটো পাহৰিয়ে গলো হয় নেকি নামটো কৈ লোৱা নমস্কাৰ মোৰ নাম নদিয়ানী মই আজি চিলনী জীয়েকৰ সাধুটো ক'ব ওলাইছো তেতিয়াহ'লে এইও শুনক মোৰ ছোৱালীয়ে আৰু আপোনালোকেও শুনক দেই আৰু চিলনী জীয়েকৰ সাধুটো ৰচনা কৰিছিল লক্ষ্মীনাথ বেজবৰুৱাই ঠিক এতিয়া এখন দেশত এজন কুমাৰ আছিল কুমাৰজনৰ ধেৰ ধন টকা পইচা আছিল মানে বহুত ধনী মানুহ আছিল কিন্তু তেওঁৰ ল'ৰা নাছিলে তাৰপিছত ঘনীয়েকে যেইবাৰে মানে কেঁচুৱা বাচ্চা জন্ম দিয়ে সেইবাৰে ছোৱালী হয় সেইবাৰো আৰু ঘনীয়েকে কেঁচুৱা জন্ম হৈছে হ'ব সময় হৈছে তেতিয়া হস্পিটেল নাছিল নহয় তেতিয়া মাকৰ ঘৰলৈ গ'ল দেই কুমাৰৰ ঘৈণীয়েক তাৰপিছত আৰু মাকৰ ঘৰলৈ গৈ তাতে কেঁচুৱাটো জন্ম হ'ল জন্ম হওঁতে ছোৱালীয়ে জন্ম হ'ল সেইবাৰো তেতিয়া তাই কি কৰিব ভয় খাইছে ভয় খাই কেঁচুৱাটোক ধুনীয়াকৈ এটা মালা চৰু আমি যে ভাত বনোৱা যে ডাঙৰ ডাঙৰ চৰুবিলাক যে তেনেকুৱা চৰু এটাত মালা চৰু এটাত মাটিৰ মালা চৰু এটাত তাইক ধুনীয়াকৈ কাপোৰ চাপোৰ দিলে দি লৈ পেলাই কেঁচুৱাটো তাত শুৱাই দিলে শুৱাই দি ওপৰত ঢাকন এখন মাৰি দিলে মাৰি আৰু নদী এখনত উটুৱাই দিলেগৈ মাকৰ বেয়া লাগিছে কিন্তু দেউতাকৰ ভয়ত মানে কেঁচুৱাটো উটুৱাই দিছে তাৰপিছত আৰু নদীত উটি উটি গৈ থাকোঁতে তাতে ধোবা এজনে নদীত কাপোৰ ধুই আছিলে কাপোৰ ধুই থাকোঁতে তেতিয়া কি বস্তু আহিছে বুলি ধোবাজনে ধুনীয়াকৈ মানে চচটো ধৰিলে ধৰি পাৰলৈ লৈ আনিলে চিলনীয়েও চাই আছিলে গছৰ ওপৰৰ পৰা দেই তাৰপিছত এজনী চিলনীয়ে চাই আছিলে তাৰপিছত আৰু চচটোত ধুনীয়া ছোৱালীজনী দেখি যেতিয়াই দেখা পালে ঢাকনখন আঁতৰাই দিওঁতে এয়া ধোবাজনে কাপোৰ ধুই থকা মানুহজনক ধোবা বুলি কয় দেই তাৰপিছত ধুবিটোৱে যেতিয়াই মানে কাপোৰ ধুই আছিলে আঁতৰাই দিওঁতে চচৰ ঢাকনখন চিলনীয়ে ছোৱালীজনী থাপ মাৰি লৈ গুচি গ'ল নহয় গৈ আৰু গছৰ ওপৰত ৰাখিলে গছৰ ওপৰত নি তাতে ৰাখি আৰু তাই ধুনীয়াকৈ মানুহৰ ঘৰৰ পৰা মনে মনে এইয়া হেৰি আনে কি বুলি কয় কোনোবাই যদি কাপোৰ ধুই পেলাই মেলি দি থয় কাপোৰবিলাক মনে মনে লৈ আহে ছোৱালীজনীক পিন্ধাই আকৌ কোনোবাই মুখত খানা ক্ৰীম চিম বাহিৰত যে সানি পেলাই এৰে সেয়া লৈ আহে আহি লৈ জীয়েকক দিয়ে আকৌ চুলি তুলি ফণিয়াবৰ কাৰণে ফণি আইনা এনেকৈ মনে মনে কাৰোবাৰ ঘৰৰ পৰা চিলনীয়ে লৈ আহে আহি ধুনীয়াকৈ জীয়েকক দিয়েহি আৰু দেই তাৰপিছত তেনেকৈ থাকোঁতে থাকোঁতে জীয়েক ডাঙৰ হৈ আহিল ডাঙৰ হৈ অহাৰ পিছত এদিন চিলনীৰ ভয় লাগিলে যে ছোৱালীজনী ডাঙৰ হৈ আহিছে এতিয়া মই কি কৰিম তাইক গছৰ ওপৰত কেনেকৈ ৰাখিম তেতিয়া এটা গান শিকাই দিলে আই মই যদি খোৱা বস্তু যোগাৰ কৰিবৰ কাৰণে বাহিৰলৈ ওলাই যাওঁ তেতিয়াহ'লে তুমি মোক ভয় লাগিলে মোক এটা গান গাবা আৰু তেনেকৈ মাতিলে মই আহি যাম বোলে কি আই শিকাই দিয়াচোন তেতিয়া শিকাই দিলে আহঁতৰ পাত লৰে কি চৰে চিলনী আই মোৰ আগতে পৰে এনেকৈ দেই তাৰপিছত তেনেকৈ শিকাই দিওঁতে আৰু তাই মানে গায় আৰু আহঁতৰ পাত লৰে কি চৰে চিলনী আই মোৰ আগতে পৰে তেনেকৈ গাওঁতে চিলনী আহি সোধেহি কি হ'ল কি নহ'ল তাৰপিছত এদিন এজন সদাগৰে মানে সেইফালে হাবিফালে যাই থাকোঁতে ভাগৰ লাগিলে তেওঁ ভাগৰ লাগি এজোপা সেই আহঁত গছজোপাৰ তলতে বহিলে বহাৰ পিছত অকণমান ৰেষ্ট লওঁ বুলি তোমাৰ যেনেকৈ ভাগৰ লাগিলে ৰেষ্ট লোৱা এতিয়া হামো লাগিছে মোকোলাত শুই দিছা তেনেকৈ সদাগৰজনেও মানে শুবলৈ ধৰিলে ভাগৰ লাগিছে আৰাম কৰিছে তাৰপিছত আৰু মানে ওপৰৰ পৰা 7 হাত দীঘল দেই কিমান ডাঙৰ বহুত ডাঙৰ 7 হাত ইমান ডাঙৰ 7 হাত দীঘল চুলি এডালটো পৰিলে তাৰপিছত সদাগৰৰ গাত সদাগৰে চাইছে ইমান দীঘল চুলি ক'ৰ পৰা পৰিল তেতিয়া তেওঁ মানে ইফালে চাই সিফালে চাই একো নেদেখি ভাবিছে ভূতৰ চুলি নেকি ভূত নে দেৱতা এনেকৈ ভাবি চাওঁতে এবাৰ হঠাৎ ওপৰলৈ চাওঁতে দেখিছে বৰ ধুনীয়া একদম সুন্দৰী ছোৱালী নহয় ছোৱালী এজনী গছৰ ওপৰত আছে তাৰপিছত আৰু তেতিয়া ৰজাই মানে সদাগৰজনে মাত লগালে যে তুমি কোন
কি হয় কিয় গছৰ ওপৰত আছা তাইতো কোনোদিনে মানুহৰ মাত শুনা নাই নুশুনি ভয় খাই পেলাই ধুমধাম মাকক মাতিলে আগলি কলাপাত লৰে কি চৰে চিলনী আই মোৰ আগতে পৰে তেনেকে মাতাৰ লগে লগে ধুমধাম আহি চিলনী হাজিৰ হ'লহি জীয়েকৰ কিবা বিপদ হৈছে বুলি তাৰপিছত আৰু সুধিলে কি হ'ল কোৱাচোন কোৱা তেতিয়া সদাগৰজনক দেখুৱাই দিলে দেখুৱাই দিওঁতে চিলনীয়ে ভালেই পালে ভাল পাই নামি আহি আৰু সদাগৰক জীয়েকৰ সকলোখিনি কথা ক'লে কেনেকে আনিছিল কি হৈছিল তেতিয়া আৰু সদাগৰে ক'লে যে মোৰ 7জনী ঘৈণী আছে তাৰ ওপৰত যদি আপুনি তাইক দিব বিচাৰিছে মই খুব সুন্দৰকে ৰাখিম অকণো তাইক মানে কষ্ট নিদিওঁ তেতিয়া চিলনীয়ে কান্দি কুটি সদাগৰজনৰ হাততে জীয়েকক দি পঠালে হা মানে বিয়া দিলে আৰু সদাগৰে ঘৈণী হিচাপে লৈ গ'ল আৰু কালিলে কম দে পাৰ্ট 2 আজি তুমি ইমানতে সামু দিয়া বাই বাই দিয়া বাই বাই লাইকটো ভাল লাগিছে যদি লাইক আৰু কমেন্ট শ্বেয়াৰ কৰি দিবা আৰু কালিলে এইখিনি কম ন বাকিখিনি আজিলে চব সামু দিয়া বাই বাই